নমস্কাৰ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগৰী এণ্টাৰটেইনমেণ্ট। আজি এইটো ভিডিঅ' চোৱাৰ পিছত বহুতে মোক গালি দিব, কাৰণ বহুত ছোৱালী আছে যিবিলাকে বহুত বেছি বেয়া পাব আৰু বহুত ল'ৰা আছে যিবিলাকে বহুত বেছি বেয়া পাব। কিন্তু যোৱা কিছুদিনৰ পৰা এনেকুৱা ধৰণৰ মেছেজ মোৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকত বহুত বেছি পৰিমাণে আহি আছে, আৰু যাৰ কাৰণে মই এইটো বিষয়ত ভিডিঅ' বনাবলৈ এক প্ৰকাৰৰ বাধ্য হৈ গৈছোঁ যে এইটো বিষয়ৰ ওপৰত ভিডিঅ' বনাব লাগিব। গতিকে আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম ব্লেকমেলিং, মানে এক্স বয়ফ্ৰেণ্ডৰ ব্লেকমেলিং সম্বন্ধে। এক্স বয়ফ্ৰেণ্ডে কেনেকৈ ব্লেকমেলিং কৰে আৰু ব্লেকমেলিং কৰাৰ পিছত কি হয়, এই সকলোবোৰৰ কথা আজি এইটো ভিডিঅ'ত আলোচনা কৰিম। তো বেছি দিন নকৰি বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। এজন ল'ৰা আৰু এজনী ছোৱালীৰ লগত প্ৰথমতে ভালপোৱাৰ সম্পৰ্ক থাকে। দুয়োজনে ইজনে সিজনক মনে প্ৰাণে ভাল পায়, মানে ভালপোৱাটো একদম নাটক বা ভাষা ভালপোৱা, মই সেইবিলাক ক'ব নিবিচাৰিম। কিন্তু দুয়োজনৰ মাজত ভালপোৱা থাকে, আৰু এটা সময়ত যেতিয়া ছোৱালীজনীৰ ফালৰ পৰা ল'ৰাজনক ব্ৰেকআপ কৰা হয়, তেতিয়া আৰম্ভ হয় বয়ফ্ৰেণ্ডৰ ব্লেকমেলিং। মানে দুয়োজনে ভাল পাই থকা অৱস্থাত ছোৱালীজনীৰ ল'ৰাজনক এনেকুৱা কিছুমান ফটো শ্বেয়াৰ কৰে, হয়তো সেইবিলাক ছিক্ৰেট ফটো হ'ব পাৰে, হয়তো সেইবিলাক ছেক্সি ফটো হ'ব পাৰে, হয়তো দুজনে একেলগে থকা অলপমান বেয়া ফটো হ'ব পাৰে, এনেকুৱা ধৰণৰ ফটো সেই ল'ৰাজনক শ্বেয়াৰ কৰে। আৰু এটা সময়ত যেতিয়া ছোৱালীজনীৰ ল'ৰাজনক ব্ৰেকআপ দিয়ে, মানে ছোৱালীজনীৰ ফালৰ পৰা যেতিয়া ল'ৰাজনক ব্ৰেকআপ কৰি দিয়া হয়, তেতিয়া ল'ৰাজনে ছোৱালীজনীক ব্লেকমেলিং কৰিবলৈ আৰম্ভ কৰে। এনেকুৱা কিছুমান কথা ক'বলৈ আৰম্ভ কৰিলে, যিবিলাক ছোৱালীজনীয়ে নামানিলে সেই ফটোবোৰ ফেচবুক বা সেই ফটোবোৰ ছোৱালীজনীৰ ফেমিলিৰ মানুহক দি দিম বুলি ধমকি দিবলৈ আৰম্ভ কৰে। এনেকুৱা ধৰণৰ কামৰ ক্ষেত্ৰত তিনিজন মানুহৰ কথা এই ক্ষেত্ৰত ক'ব লাগিব। নাম্বাৰ ওৱান হ'ল ছোৱালীজনী। ছোৱালীজনীয়ে কোনজন ল'ৰাৰ লগত সম্পৰ্ক আছে, কোনজন ল'ৰাৰ লগত এনেকুৱা কথা বা এনেকুৱা ভিডিঅ' এনেকুৱা ফটোবিলাক শ্বেয়াৰ কৰিছে যে সেই ল'ৰাজনক যে জান জান বুলি মাতি আছে, পিছত কেতিয়াবা এই ল'ৰাজনেতো জানেই দুশ্মন হৈ নাযাব। তেনেকুৱা ল'ৰা এজন ছিলেক্ট কৰাৰ ক্ষেত্ৰত ছোৱালীবিলাকে বেছিভাগ ভুল কৰে। ছোৱালীবিলাক প্লিজ কিবা এটা ডিচিশ্যন লোৱাৰ আগত, কাৰোবাক ছিলেক্ট কৰাৰ আগত অলপমান ভাবি ল'বা, কাৰণ তোমালোকৰ চকুত পিছত কেতিয়াবা এই ল'ৰাবিলাকে সকলো ল'ৰা জাতিটোকে বেয়া বুলি ক'বলৈ আৰম্ভ কৰা, কাৰণ এজন ল'ৰাৰ কাৰণে তুমি গোটেই ল'ৰা জাতিটোক বেয়া বুলি ক'বলৈ আৰম্ভ কৰিছে। কিন্তু তোমাক ধোকা দিলে এজন ল'ৰা, কিন্তু তুমি বেয়া বুলি ক'বলৈ আৰম্ভ কৰিছা সকলো ল'ৰাকে। আৰু প্ৰথম অৱস্থাত তুমি ছিলেক্ট কৰাত কোনজন ল'ৰাক ছিলেক্ট কৰিছা, সেই ল'ৰাজনে যদি তোমাক সঁচাকৈ ভাল পালে হয়, সেই ল'ৰাজনে যদি তোমাক মনে প্ৰাণে ভাল পালে হয়, হয়তো তোমালোকৰ মাজত ব্ৰেকআপ হ'ব পাৰে। কিন্তু এনেকুৱা ধৰণৰ কথা যে তোমাক ব্লেকমেলিং তোমাৰ ফটো ছ'চিয়েল মিডিয়াত বা তোমাৰ ফেমিলিৰ মানুহক দি দিম, তেনেকুৱা ধৰণে কেতিয়াও নাভাবে। সেই ল'ৰাজনে যেতিয়া তোমাৰ এগনিষ্টত বা তোমাৰ ছিক্ৰেট ফটোবিলাক তোমাৰ দেউতাক দিব, হয়তো তোমাক বেয়া বেতন দিব, কাৰণ তুমি ভুল কৰিছা, তাৰ কাৰণে অলপমান শাস্তি পাব লাগিব। কিন্তু সেই ল'ৰাজন শান্তিত থাকিব নোৱাৰে, সেই ল'ৰাজনক বেয়া বেয়া শাস্তি পাব লাগিব। গতিকে সেই ল'ৰাজনে যেনেকুৱা ধৰণৰ কাম বা তেনেকুৱা ধৰণৰ কিবা এটা কৰিম বুলি যদি ভাবিছে, তেতিয়াহ'লে তুমি মনে মনে বহি নাথাকি তাৰ প্ৰতিবাদ কৰা। আৰু যদি ছ'চিয়েল মিডিয়াত দিম বুলি কৈছে, তেতিয়াহ'লে তোমাৰ ফেমিলিত এজন নহয় এজন কোনোবা এজন মানুহ আছে যাৰ লগত তুমি এনেকুৱা ধৰণৰ কথাবিলাক শ্বেয়াৰ কৰিব পাৰিবা। তেওঁৰ সহায়ত পুলিচৰ সহায় লৈ আৰু পুলিচৰ সহায় লৈ এইবিলাক কাম বা সেই ল'ৰাজনক এৰেষ্ট কৰা বা সেই ল'ৰাজনে যাতে এনেকুৱা কাম কৰিব নোৱাৰে তাৰ কাৰণে তুমি গুৰুত্ব দিব লাগে বা সেই ক্ষেত্ৰত তুমি আগবাঢ়িব লাগে। নাম্বাৰ টু, ফেমিলি বা গাৰ্জেন। গাৰ্জেনবিলাকে চকু দিব লাগে যে ছোৱালীবিলাকে কোনবিলাক কাম কৰি আছে, কোনবিলাক ক্ষেত্ৰত বা কেনেকুৱা ধৰণৰ পৰিস্থিতি এটাৰ লগত মুখামুখি কৰি আছে। আপুনি ছোৱালীবিলাকৰ লগত অলপ ৰেষ্ট্ৰিকশ্যন দিয়ক, আপোনাৰ ছোৱালীয়ে কোনবিলাক কাম কৰিছে কি কৰি আছে সেইবিলাক নিশ্চয় আপোনাৰ ফেমিলিৰ মানুহে গম পাব বা আপোনালোকে গম পাব, কাৰণ ছোৱালীজনীৰ আচাৰ আচৰণ বা ছোৱালীজনীৰ ব্যৱহাৰৰ আপোনালোকে পৰিৱৰ্তন লক্ষ্য কৰিব পাৰিব। আৰু ছোৱালীজনী সদায় মোবাইলৰ লগত লাগি থাকে নেকি বা মোবাইলৰ লগত লাগি থাকি কোনবিলাক কাম কৰে, নিশ্চয় আপোনালোকে সেইবিলাকৰ ওপৰত চকু দিয়ক। আৰু ছোৱালীবিলাকে যদি কিবা এটা বিপদত পৰে, যদি কিবা এটা ভুল কৰে, গতিকে সেইবিলাকৰ ক্ষেত্ৰত বা সেইবিলাক কথা যাতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰে, তেনেকুৱা এটা পৰিৱেশ বা তেনেকুৱা এটা সুযোগ সুবিধা আপোনালোকে দিয়ক। এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি নকৰিব য'ত ছোৱালীজনী কিবা এটা বিপদত পৰিছে আৰু আপোনালোকক ইমানেই বেছি ভয় কৰে যে ছোৱালীজনী কথাবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ভয় কৰি আছে। কিন্তু হয়তো যদি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে হয়, আপোনালোকে কিবা এটা হ'লে ভাল ডিচিশ্যন ওলাব পাৰিলে হয়। গতিকে আপোনালোকে ছোৱালীবিলাকৰ লগত বা আপোনাৰ ল'ৰা ছোৱালীৰ লগত এনেকুৱা ধৰণে এই কথাবোৰ যাতে খোলাকৈ বা ছোৱালীজনী যাতে আপোনাৰ লগত শ্বেয়াৰ কৰিব পাৰে, সেই বিষয়ে আপোনালোকে অলপমান গুৰুত্ব দিব। নাম্বাৰ থ্ৰী, ল'ৰাবোৰ। এই ক্ষেত্ৰত আমি ল'ৰাবোৰ অলপমান সতৰ্ক হোৱাৰ প্ৰয়োজন, কাৰণ কিছুসংখ্যক ফটুৱা ল'ৰাৰ কাৰণে, কিছুসংখ্যক ফাল্টু ল'ৰাৰ কাৰণে গোটেই ল'ৰা জাতিটোকে বদনাম কৰা হয়। ছোৱালীবিলাকে ক'ব বিচাৰে বা বহুত ক্ষেত্ৰত এনেকুৱা কোৱা হয় যে ল'ৰাবিলাক ফাল্টু, ল'ৰাবিলাক বেয়া, এনেকুৱা কথাবিলাক ক'ব বিচাৰে। গতিকে আমি এই ক্ষেত্ৰত ফেমিলিৰ মানুহক বা আমি এই ক্ষেত্ৰত যে সকলো মানুহকে বা ৰাইজক আমি সজাগ কৰিব লাগে বা ছোৱালীবিলাকক বুজাই দিব লাগে, আইন কানুন সকলোবোৰ আছে, আইন কানুনৰ জৰিয়তে তেনেকুৱা ধৰণৰ দোষী বা এনেকুৱা ধৰণৰ কিবা অপৰাধ কৰা মানুহবিলাকক আমি শাস্তি দিব পাৰোঁ। গতিকে ল'ৰাবোৰ এই ক্ষেত্ৰত অলপমান সতৰ্ক হোৱা প্ৰয়োজন, আৰু আমি ৰাইজক অলপমান আগবঢ়াই ল'ব লাগে বা আমি ৰাইজক অলপমান সতৰ্ক কৰিব লাগে বা ৰাইজক অলপমান আমি এনেকুৱা কথাবিলাক বুজাই দিব লাগে যে এনেকুৱা ধৰণৰ পৰিস্থিতি বা এনেকুৱা ধৰণৰ ঘটনা হ'লে আমি কোনবিলাক পৰিস্থিতি ল'ব লাগে, আৰু এই ক্ষেত্ৰত আইনী সহায় বা আইনী সুবিধাসমূহ আছে, আপোনালোকে নিশ্চয় ল'ব পাৰে। আৰু যদি কিবা সহায়ৰ প্ৰয়োজন বা এই ক্ষেত্ৰত আপোনালোকৰ যদি কিবা প্ৰব্লেম হয়, তেতিয়াহ'লে মোক ইনষ্টাগ্ৰাম বা ফেচবুকত মেছেজ কৰিব পাৰে, মোৰ জৰিয়তে বা মোৰ ফালৰ পৰা যিমানখিনি সম্ভৱ মই আপোনালোকক 100% হেল্প কৰিম বুলি বা 100% সহায় সহযোগিতা কৰিম বুলি আপোনালোকক কথা দিছোঁ। নিশ্চয়
বুজিব পাৰিছে যে মই আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে কোনবিলাক কথা ক'ব বিচাৰিছোঁ বা কোনবিলাক কথা একচুৱেলি সমাজত বৰ্তমান বহুত বেছি প্ৰচলিত, এই কথাবোৰ বহুত বেছি প্ৰচলিত। কাৰণ যোৱা কিছুদিনৰ পৰা মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰামত এনেকুৱা ধৰণৰ মেছেজ, বহুত ছোৱালীয়ে এনেকুৱা ধৰণৰ মেছেজ কৰিছে যে তেওঁলোকৰ লগত এনেকুৱা ধৰণৰ কথা হৈ আছে, তেওঁলোকৰ এক্স বয়ফ্ৰেণ্ডে এনেকুৱা ধৰণৰ কাম কাজবিলাক কৰি আছে। নিশ্চয় আপোনালোকে কথাবোৰ বুজি পাব পাৰিছে। প্লিজ আপোনালোকৰ কথাবোৰ কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো প্লিজ প্লিজ সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে এই ভিডিঅ'টো চাই সকলোৱে গম পায় যে আমি কি কৰা উচিত বা এনেকুৱা ধৰণৰ ঘটনা হ'লে বা এনেকুৱা ধৰণৰ পৰিস্থিতি হ'লে আমি কোনবিলাক ক্ষেত্ৰত বা কেনেকৈ আগবঢ়া উচিত বা কোনবিলাক ঘটনা আমি কৰা উচিত। আজিৰ এইটো ভিডিঅ'ত আৰু বেছি বেলেগ একো কথা নকওঁ। তো আজিলৈকে আহিছোঁ, নমস্কাৰ।